আমাৰ ভোটদান কাৰ্য আৰম্ভ হৈছে আমাৰ নিজৰ ভোটকেন্দ্ৰত। আৰু মই যিটো দেখিছোঁ যে ৰাইজৰ মাজত যিটো উৎসাহৰ ঢল নামিছে, এইটোৱে নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীৰ বিজয় আৰু অধিক সুনিশ্চিত কৰিছে। কাৰণ যিমানেই পুল পাৰ্চেণ্টেজ বৃদ্ধি হ'ব, সিমানেই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকী বিজয়ৰ যিটো পৰিমাণ, সেই পৰিমাণটো বৃদ্ধি পাব। মই তেনেকুৱা কোনো প্ৰতিদ্বন্দ্বিতাত আমি যাব লাগিব বুলি ভবা নাই। কাৰণ মই যিমান গাঁও, বাগিচা, চহৰ, নগৰ যিমানেই মই ৰাইজৰ ওচৰলৈ গৈছোঁ, সকলোতে কেৱল সকলো মানুহৰ মুখত কেৱল ভাৰতীয় জনতা পাৰ্টী। কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰকৃত উন্নয়ন দিছে, প্ৰকৃত মানুহৰ সেৱা কৰিছে। গতিকে মানুহে ৰাজনীতিৰ নামত এতিয়াও ৰাজনীতি নকৰে, উন্নয়নৰ স্বাৰ্থতহে মানুহে ৰাজনীতি কৰিব। এই মুহূৰ্ততে তেনেধৰণে কোৱাটোতো টান, কাৰণ মই বাকীবিলাক সমষ্টিত যোৱা নাই। কিন্তু ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভিতৰৰ সাতোটা সমষ্টিৰ ভিতৰত যে সাতোটাই জিকিব, আমাৰ ডিব্ৰুগড় জিলাৰ সাতোটা সমষ্টি আছে বিধানসভা, এই সাতোটাৰ ভিতৰত সাতোটাই আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজয়ী হ'ব। ৰাইজক মই এইটো আহ্বান জনাম যে ৰাজনীতিৰ নামত ৰাজনীতি আমি নকৰি উন্নয়নৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টীক সকলোৱে লগ দি, সকলোৱে সমৰ্থন দি এইবাৰো পুনৰ অসমত এখন বিজেপি নেতৃত্বাধীন চৰকাৰ আনিবৰ বাবে সকলোৱে সহযোগ কৰিব লাগে।